নমস্কাৰ বন্ধু বান্ধৱীসকল আছাম আচাৰজম ইউটিউব চেনেললৈ আপোনালোকক পুনৰবাৰ স্বাগতম জনাইছোঁ আপোনালোকে গম পাইছে ইণ্ডিয়ান প'ষ্ট অফিচত নতুন ভেকেঞ্চি ওলাইছে ভেকেঞ্চি বহুত ওলাইছে ইয়াত দেখা পাইছে আপোনালোকে আঠত্ৰিছ হাজাৰ নশ ছাব্বিছটা ভেকেঞ্চি ওলাইছে এটা দুটা ভেকেঞ্চি নহয় আঠত্ৰিছ হাজাৰ নশ ছাব্বিছটা ঊনচল্লিছ হাজাৰেই হয়গৈ আৰু তাৰপিছত গ্ৰামীণ ডাকচেৱকৰ ভেকেঞ্চি ওলাইছে বুলি কৈছে ইয়াত কেণ্ডিডেট যিসকলে ইণ্টাৰেষ্টেড হয় বা এপ্লাই কৰিব বিচাৰে তেওঁলোকে এপ্লাই কৰিব পাৰিব কিন্তু এপ্লাই কৰাৰ আগতে তেওঁলোকক কি কি প্ৰয়োজন হ'ব ইলিজিবিলিটি কি কি লাগিব আৰু কোনে কোনে এপ্লাই কৰিব পাৰিব সকলোবোৰ বিষয়ে ইয়াত আলোচনা কৰিম যদি চেনেলটোলৈ প্ৰথমবাৰৰ বাবে ভিজিট কৰিছে তেনেহ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰাৰ লগতে ছাইডৰ নটিফিকেশ্যন বিলটো ক্লিক কৰি অন কৰি যাওক যাতে সকলোবোৰ ন'টিফিকেশ্যন বা জব ওলালে আপোনালোকে গম পাই থাকিব পাৰে আৰু আপোনালোকে যদি তাতকৈ সোনকালে গম পাব বিচাৰে তেনেহ'লে ডেছক্ৰিপশ্যন বক্সত চাব তাত এটা হোৱাটছআপ গ্ৰুপৰ লিংক দিয়া আছে তালৈ গৈ আপোনালোকে জইন হৈ ল'ব পাৰে অতি সোনকালে আপডেটসমূহ পাই থাকিবৰ বাবে আহক এতিয়া আমি ভিডিঅ'টোত চাওঁ কি কি পদ ওলাইছে পদটোৰ নাম দেখা পাইছে আপোনালোকে জি এ ডি এছ অৰ্থাৎ গ্ৰামীণ ডাকচেৱক আঠত্ৰিছ হাজাৰ নশ ছাব্বিছটা ভেকেঞ্চি ওলাইছে ক'ত ক'ত ওলাইছে আপোনালোকৰ প'ষ্টৰ চাৰ্কলটো চাই লওক নম্বৰৰ ভেকেঞ্চি চাই লওক অন্ধ্ৰপ্ৰদেশত সোতৰশ ষোল্লটা ওলাইছে অসমত এক হাজাৰ এশ তিয়াল্লিছটা ভেকেঞ্চি ওলাইছে বিহাৰত নশ নব্বৈটা ছত্তিশগড়ত বাৰশ তেপন্নটা দেলহিত ষাঠিটা গুজৰাটত ঊনৈছশ এটা হাৰিয়ানাত নশ একৈছটা হিমাচল প্ৰদেশত এক হাজাৰ সাতটা জম্মু কাশ্মীৰত দুশ পয়ষষ্ঠিটা ঝাৰখণ্ডত ছশ দহটা কৰ্ণাটকত দুহেজাৰ চাৰিশ দহটা এনেধৰণে বহুতো পথ খালী হৈছে বুলি কৈছে আপোনালোকক ইয়াত চেলাৰী পে' কিমানকৈ কৰাব বি পি এমত বাৰ হাজাৰ টকাকৈ আৰু ডাক চেবুক যিখিনি আছে তেওঁলোকৰ দহ হাজাৰ টকাকৈ আপোনালোকৰ চেলাৰী পে'মেণ্ট কৰা হ'ব বুলি কৈছে প্ৰথমতে তাৰপিছত আপোনালোকে ইলিজিবিলিটি ক্ৰাইটেৰিয়া অৰ্থাৎ বয়সৰ কথা ইয়াত কোৱা হৈছে বয়স দেখা পাইছে আপোনালোকৰ মিনিমাম যদি ওঠৰ বছৰ হৈছে তেনেহ'লে এপ্লাই কৰিব পাৰিব লগতে চল্লিছ বছৰ বয়সলৈকে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব বুলি কোৱা হৈছে এই যি ইলেকশ্যন দেখা পাইছে চল্লিছ বছৰৰ উপৰিও যিসকল এছ চি এছ ডি কেণ্ডিডেট আছে তেওঁলোকৰ চল্লিছ বছৰ যদি হৈ গৈছে তেনেহ'লে পাঁচ বছৰ এক্সট্ৰা বঢ়াই দিয়া হৈছে অ' বি চি কেণ্ডিডেটসকলৰ তিনি বছৰ বঢ়াই দিয়া হৈছে পি ডব্লিউ ডিৰ দহ বছৰ পি ডব্লিউ ডি যিসকল কেণ্ডিডেট আছে তেওঁলোকৰ অ' বি চি হ'লে তেৰ বছৰ এছ চি এছ ডি হ'লে পোন্ধৰ বছৰ তেনেধৰণে বঢ়াই দিয়া হৈছে ইয়াত এডুকেশ্যন কোৱালিফিকেশ্যনৰ কথা কৈছে আপোনালোকে দেখা পাইছে আপোনালোকে যি মিনিমাম টেনলৈকে পঢ়িছে বা টেন পাছ কৰিছে তেনেহ'লে আপোনালোকে ইয়াত এপ্লাই কৰিব পাৰিব কোনো ধৰণৰ প্ৰব্লেম নাই আপোনালোকে এপ্লাইটো কৰি দিব পাৰিব লোকেল লেংগুৱেজত প্ৰিফাৰেঞ্চ দিয়া বা আপোনালোকে যদি জেনেৰেল নলেজৰ ভাষা জানে তেনেহ'লে আপোনালোকে ইয়াত সুবিধা পাব বা প্ৰিফাৰেঞ্চ পাব বুলি কৈছে আৰু ইয়াত নলেজ অফ চাইকেলিং আপোনালোকৰ জি ডি এছ পষ্টৰ বাবে চাইকেলিং জানিব লাগিব অৰ্থাৎ চাইকেল চলাবলৈ জানিব লাগিব বুলি কৈছে আজিকালি বাইক মটৰ চাইকেল বিচৰা হৈছে মটৰ চাইকেল যদি চলাব জানে তেতিয়াহ'লেও আপোনালোকে ইয়াত জানিব লাগিব বুলি কৈছে এপ্লাই কৰিবলৈ তাৰপিছত আপোনালোকে এপ্লিকেশ্যন ফিজটো দেখা পাইছে জেনেৰেল যিসকল কেণ্ডিডেট আছে জেনেৰেলৰ হাণ্ড্ৰেড আৰু অ' বি চি কেণ্ডিডেটসকলে এশ টকাকৈ জমা দিব লাগিব বুলি কৈছে এছ চি এছ টি কোনো ধৰণৰ জমা দিব নালাগে মহিলাই কোনো ধৰণৰ পইচা জমা দিব নালাগে বুলি কৈছে আপোনালোকে যিটো এশ টকাটো জমা দিব লাগিব এপ্লিকেশ্যন ফিজ ৰূপে সেইটো অনলাইন যোগে আপোনালোকে পে'মেণ্ট কৰিব লাগিব বুলি কৈছে ইয়াত আপোনালোকৰ টি কেইবাটাও ষ্টেজ আছে সেই ষ্টেজ অনুসৰি আপোনালোকৰ ফৰ্মবিলাক এপ্লাই কৰিব লাগিব বুলি কৈছে আপোনালোকৰ যিখিনি ইম্পৰ্টেঞ্চ ডকুমেণ্টছ আছে সেই ইম্পৰ্টেঞ্চ ডকুমেণ্টছখিনি আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব যেনেধৰণে আপোনালোকৰ যি আপোনালোকৰ এডভাৰটাইজমেণ্ট ডিটেইলছটো লাগে বা এপ্লাই অনলাইন কৰিবলৈ লিংকটো লাগে বা ফিজ পে'মেণ্ট কৰাৰ লিংক লাগে যিখিনি লিংক লাগে আপোনালোকে ডেছক্ৰিপশ্যনৰ পৰা সকলোবোৰ ইয়াৰ পৰা ডাউনলোড কৰি ল'ব পাৰিব আপোনালোকে সেইবাবে ডেছক্ৰিপশ্যনৰ পৰা ডাউনলোড কৰক আৰু চেনেলটো অতি সোনকালে ছাবস্ক্ৰাইব কৰি যাওক আৰু এটা লাষ্ট কথা মই আপোনালোকক কৈ দিওঁ পাঁচ জুন লাষ্ট ডেট হয় তাৰ আগতে আপোনালোকে এপ্লাই কৰক ধন্যবাদ